বন্ধুবান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বাবে আজি লৈ আহিছোঁ এটা খুব ভাল খবৰ। আপোনালোকে যদি ই শ্ৰমিকৰ কাৰ্ডখন বনালে, তেনেহ'লে আপোনালোকৰ বেংকৰ একাউণ্টত প্ৰতি মাহে মাহে 1000 টকাকৈ সোমাব, আৰু এই কথা ঘোষণা কৰিছে কেন্দ্ৰ চৰকাৰে। বন্ধুবান্ধৱীসকল, কোনসকলে এই পইচাটো পাব, কেনেকৈ পাব, মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰী প্ৰাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন শ্বৰ্ট। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টোৰ আৰম্ভণি কৰাৰ আগতে এতিয়ালৈকে যদি লাইক এটা কৰা নাই, প্লিজ লাইক এটা কৰি দিব। ইমান ভাল খবৰ এটা আনিছোঁ, লাইক এটাটো হ'বই লাগে। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ খবৰবিলাক পাই থাকিবৰ কাৰণে। তো বন্ধু বান্ধৱীসকল, কেন্দ্ৰ চৰকাৰে ঘোষণা কৰিছে যে যিসকলে নেকি ই শ্ৰমিকৰ কাৰ্ডখন বনালে, তেওঁলোকৰ বাবে এটা ভাল খবৰ। তো আপুনি বাৰু ই শ্ৰমিকৰ কাৰ্ডখন বনালে নাই বনো কমেণ্ট কৰি জনাব। বন্ধু বান্ধৱীসকল, ই শ্ৰমিকৰ কাৰ্ড এতিয়াও বনাব পৰা হৈ আছে। যিসকলৰ বয়স 60 বছৰতকৈ তলৰ, তেওঁলোকে বনাব পাৰে। যিসকলৰ বয়স 60 বছৰতকৈ বেছি, তেওঁলোকে বনাব নোৱাৰিব। মানে যিসকলে অলৰেডি পেঞ্চন পাই আছে, তেওঁলোকে ই শ্ৰমিকৰ কাৰ্ড বনাব নোৱাৰিব। তো প্ৰথমে আপোনাৰ কামটো হ'ব ই শ্ৰমিকৰ কাৰ্ডখন বনাই লোৱাটো। তো বন্ধু বান্ধৱীসকল, যিসকল লোক নেকি দৰিদ্ৰ সীমাৰেখাৰ তলৰ, তেওঁলোকক চৰকাৰে প্ৰতি মাহে মাহে বেংকৰ একাউণ্টত 1000 টকাকৈ ভৰাই দিব। বন্ধুবান্ধৱীসকল, ই শ্ৰমিকৰ কাৰ্ডখন সকলোৱে বনাব পাৰে। ধনী দুখীয়া চাকৰি বাকৰি থকা সকলোৱে ই শ্ৰমিকৰ কাৰ্ড বনাব পাৰে। তো সকলোকেতো পইচা নিদিয়ে ন, কাৰণ এটা যি চাকৰিয়াল মানুহকতো 1000 টকা দিয়াটো যুক্তিৰ কথা নহয়। তো বন্ধু বান্ধৱীসকল, সেইবাবে আপোনালোকক আধাৰ কাৰ্ড লিংক কৰিবলৈ কৈছে ই শ্ৰমিকৰ লগত। মানে আপোনালোকে ই শ্ৰমিকৰ কাৰ্ডখন বনাওঁতে আধাৰ কাৰ্ড দিব, তেতিয়াহে আপুনি ই শ্ৰমিকৰ কাৰ্ডখন বনাব পাৰে। তো সেই আধাৰ কাৰ্ডৰ জৰিয়তেই প্ৰমাণ কৰিব যে কোন দুখীয়া কোন ধনী, কাৰণ আধাৰ কাৰ্ড বেংকৰ একাউণ্টৰ লগত জড়িত হৈ থাকে। কোনোবাই যদি চাকৰি কৰে, তেওঁলোকৰ চাকৰিৰ ক্ষেত্ৰত আধাৰ কাৰ্ড দিয়া থাকে। সকলোবোৰ চাব, এপ্ৰুভ কৰিব, তাৰ পাছত আপোনাৰ একাউণ্টত 1000 টকাকৈ প্ৰতি মাহে ভৰাই দিব। বন্ধু বান্ধৱীসকল, এতিয়ালৈকে কিন্তু দিয়া নাই, দিবহে, আৰু কেতিয়াৰ পৰা দিব ইয়াৰ বিষয়ত একো নাজানো। তো আপোনালোকে যদি এতিয়ালৈকে ই শ্ৰমিকৰ কাৰ্ড বনোৱা নাই, তেনেহ'লে বনাই লওক। আৰু আপুনি আপোনাৰ ভেলিড একাউণ্ট দিব, কিন্তু যা তা একাউণ্ট নিদিব, নহ'লে আকৌ পইচা আপোনালোকৰ প্ৰত্যেক মাহে মাহে নোসোমাব। বন্ধু বান্ধৱীসকল, আপুনি যদি বনোৱা নাই বনাব, আৰু যদি অলৰেডি বনালে তেনেহ'লে ভিডিঅ'ত লাইক এটা কৰিব নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'ত জনাবলগীয়া ইনফৰ্মেশ্যন ইমানটোৱে আছিলে। কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেধৰণৰ পুনৰ খবৰ এটাৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।